আছে জিলি জিলিকা মিছে জিলি জিলিকানে আছে জিলি পুনা পে মিছে জিলি পুনা পে মা নদী নিজত পানী থাকে চকুতো পানী থাকে নদীৰ পানী শুকাই যাব পাৰে কিন্তু চকু পানী নুশুকায় আৰু আমি এই যে বিহু সময়ত আমি কিয় উৎসাহিত হ'ব লাগে অসমত বানপানী আগতেও আছিলে কিন্তু আগতে আমি ইমান ভয় নাখাইছিলোঁ কিয় কাৰণ আমি এই বিহু সময়ত চবেই নাচে আগতে গাঁৱৰ এনেকুৱা কোনো মানুহ নাই যোনে নাচিব নাজানে চবেই ঢোল বজাব নাচিব জানে এতিয়া ৰুমৰ ভিতৰত সোমাই থাকিলেতো ভয় খাবই গৰম হ'লে সেইকাৰণে ডক্টৰ ভূপেন হাজৰিকাৰ এটা গীতৰ দুটামান কলি মই গাই দিম কুলি কেতেকীয়ে ইনালে বিনালে আপোনাৰ গাবনে লগত মৰমী বিহুটিৰ কথাকে ক'লে মোৰ মন আকৌ হ'ল কিবা বিহু মাৰিবলে নানা জাতি আৰু উপজাতি এইখনে মৰমী আই অসমী মনৰ যত ভেদাভেদ পাহৰি সোণৰ অসম খনি গঢ়ো আমি অ বিহু আৰাইজ বিহু তলিত আজি শপতে লওঁ এই কুলি কেতেকীয়ে ইনালে বিনালে মৰমী বিহুটিৰ কথাকে ক'লে নানা জাতি আৰু উপজাতি মিলি পেলাইহে অসমীয়া জাতিটো হয় যেনেকৈ ব্ৰহ্মপুত্ৰ নদীখন এখনেই হয় কিন্তু বহুত উপনদী মিলি ব্ৰহ্মপুত্ৰ নদীখন হৈছে ব্ৰহ্মপুত্ৰ নদীখন যদি শুকাই যায় তেতিয়াহ'লে কিন্তু উপনদীখিনি নাথাকে তেনেকৈ অসমীয়া জাতিটো যদি কিবা কাৰণে মাৰ খাই যায় তেতিয়া কিন্তু উপনদীখিনিও নাথাকিব গতিকে আমি সকলোৱে মিলি আমি আগবাঢ়ি যাব লাগিব সেই বাৰ্তা আমি সকলোৱে আগবাঢ়িছোঁ বিহু বুলি ধন্যবাদ